গৈছে দুই চিকিৎসক দম্পতিয়ে। চিকিৎসক দম্পতিৰ ঘটনাই নতুন নতুন মোৰ লাভ কৰিবলৈ আৰম্ভ কৰিছে আৰু সেই সময়তে আহি পৰিছে নতুন আপডেট। পুনৰ পাঁচ দিনৰ আৰক্ষী জিম্মালৈ ৱালিউল ইছলামক প্ৰেৰণ কৰা হৈছে। এই মুহূৰ্তৰ বিগ ব্ৰেকিং নিউজ আমি আপোনালোকক জনাই আছো। পুনৰ পাঁচ দিনৰ আৰক্ষী জিম্মালৈ ডক্টৰ ৱালিউল ইছলাম, পুনৰ পাঁচ দিনৰ আৰক্ষী জিম্মালৈ প্ৰেৰণ কৰা হৈছে ডক্টৰ ৱালিউল ইছলামক। ৰাজ্য কঁপাই যোৱা এক ভয়ংকৰ ঘটনা সংঘটিত হৈছে। আজি হাজিৰ কৰোৱা হৈছিল আদালতত ডক্টৰ ৱালিউল ইছলামক। পুনৰ পাঁচ দিনৰ আৰক্ষী জিম্মালৈ প্ৰেৰণ কৰা হৈছে ডক্টৰ ৱালিউল ইছলামক। আদালতত হাজিৰ কৰোৱাৰ পিছত পুনৰ পাঁচ দিনৰ আৰক্ষীৰ জিম্মালৈ প্ৰেৰণ কৰা হৈছে। বিগ ব্ৰেকিং নিউজ আমি আপোনালোকক জনাই আছো। তুলনীয়া সন্তানক নিৰ্যাতন কৰাৰ অভিযোগত আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিছিল ৱালিউল ইছলামক। পুনৰ পাঁচ দিনৰ আৰক্ষীৰ জিম্মালৈ প্ৰেৰণ কৰা হৈছে ডক্টৰ ৱালিউল ইছলামক। এই মুহূৰ্তৰ বিগ ব্ৰেকিং নিউজ আমি আপোনালোকক জনাই আছো। শিশুৰ ওপৰত চলোৱা অকথ্য নিৰ্যাতনে সমগ্ৰ ৰাজ্যত খলকনিৰ সৃষ্টি কৰিছে। ৱালিউল ইছলাম আৰু তেওঁৰ চিকিৎসক পত্নীৰ বিৰুদ্ধে গুৰুতৰ অভিযোগ উত্থাপিত হৈছে। পুনৰ পাঁচ দিনৰ আৰক্ষীৰ জিম্মালৈ প্ৰেৰণ কৰা হৈছে ডক্টৰ ৱালিউল ইছলামক। আজি হাজিৰ কৰোৱা হৈছিল আদালতত। আদালতত হাজিৰ কৰোৱাৰ পিছত পুনৰ পাঁচ দিনৰ আৰক্ষীৰ জিম্মালৈ প্ৰেৰণ কৰা হৈছে। তুলনীয়া সন্তানক নিৰ্যাতন কৰাৰ অভিযোগ আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিছিল ৱালিউল ইছলামক। দেখিবলৈ পোৱা গৈছে এই ঘটনাই নতুন নতুন মোৰ লাভ কৰিছে। এফালে তেওঁৰ পত্নীয়ে বাৰে বাৰে কৈছে যে তেওঁলোকক ফঁচোৱা হৈছে, আনফালে ইটোৰ পিছত সিটো প্ৰমাণে স্পষ্ট ৰূপত দেখুৱাই দিছে যে তেওঁলোকে শিশুৰ ওপৰত নিৰ্যাতন চলাইছিল। এতিয়া উপযুক্ত তদন্তই স্পষ্ট ৰূপত জনাত বুজাত সহায় কৰিব এই সমগ্ৰ ঘটনা কেনেদৰে সংঘটিত হৈছিল, এই ঘটনাৰ আঁৰত প্ৰকৃততে কি কাৰণ জড়িত হৈ আছিল আমি আপোনালোকক জনাই আছো। পুনৰ পাঁচ দিনৰ আৰক্ষীৰ জিম্মালৈ প্ৰেৰণ কৰা হৈছে ডক্টৰ ৱালিউল ইছলামক। আজি হাজিৰ কৰোৱা হৈছিল আদালতত। আদালতত হাজিৰ কৰোৱাৰ পিছত পুনৰ পাঁচ দিনৰ আৰক্ষীৰ জিম্মাত প্ৰেৰণ কৰা হৈছে। তুলনীয়া সন্তানক নিৰ্যাতন কৰোৱা হৈছিল, দুটাকৈ সন্তানক নিৰ্যাতন কৰোৱা হৈছিল। চাৰি বছৰীয়া দুটি সন্তানৰ ওপৰত অকথ্য শাৰীৰিক মানসিক নিৰ্যাতন চলাৰ অভিযোগ উত্থাপিত হৈছে। তুলনীয়া সন্তানক নিৰ্যাতন কৰাৰ অভিযোগত আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিছিল ৱালিউল ইছলামক। আৰু এয়া আমি আপোনালোকক জনাই আছো আজিৰ দিনটোৰ আটাইতকৈ ডাঙৰ খবৰটো। পুনৰ পাঁচ দিনৰ আৰক্ষীৰ জিম্মালৈ ডক্টৰ ৱালিউল ইছলামক প্ৰেৰণ কৰা হৈছে।